माननीय সাংবাদিক বন্ধুসকল মৈত্রী আসনির যোগেদি অসম আরক্ষীক আধুনিকরণ করার যাত্রাত আমি দৃঢ়তাৰে আগবাঢ়িছো আৰু প্ৰথম পৰ্যায়ত ইতিমধ্যে তেখেতৰখনৰ কাম সম্পূৰ্ণ হৈছে। পূৰ্বতে থানাসমূহৰ অৱস্থা জৰাজীৰ্ণ আছিল, খুব বেয়া এটা অৱস্থাত অসম আৰক্ষীৰ বিভিন্ন পৰ্যায়ৰ বিষয়া কৰ্মচাৰী কাম কৰিব লগা হৈছিল। কিন্তু যিহেতুকে অসম আৰক্ষীৰ প্ৰাথমিক যিটো দায়িত্ব আৰু কৰ্তব্য হৈছে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা সকলো শ্ৰেণীৰ নাগৰিকৰ জীৱন সম্পত্তি নিৰাপত্তা নিশ্চিত কৰা আৰু অপৰাধীৰ বিৰুদ্ধে দৃঢ়তাৰে যুঁজ দিয়া আৰু সমাজত শান্তি শৃংখলা এইটো পৰিস্থিতি গঢ় দিয়া, গতিকে অসম আৰক্ষীৰ বহু হিমালয় সদৃশ তেখেতসকলৰ সন্মুখত প্ৰত্যাহ্বান থাকে। সমাজৰ বৃহত্তৰ স্বাৰ্থত তেখেতসকলে দিনে নিশায় কাম কৰিবলগা হয়। সেইকাৰণে আৰক্ষীৰ যিবিলাক থানা এই থানাবিলাক আধুনিকীকৰণ কৰাৰ সিদ্ধান্ত আমি 2016ত লৈ বাজেটত এই কথা আমি ঘোষণা কৰিলোঁ। মৈত্ৰী আঁচনিৰ যোগেদি 344খন থানা নিৰ্মাণ কৰা হ'ব আৰু সেই যাত্ৰাত এতিয়ালৈকে 73খন থানাৰ কাম সম্পূৰ্ণ হৈছে আৰু বাকী থানাৰ কামো ইতিমধ্যে চলি আছে। গতিকে মই আশা ৰাখিছোঁ যে আগন্তুক দিনত অসম আৰক্ষীত কাৰ্যনিৰ্বাহ কৰা বিষয়া কৰ্মচাৰী সকলোৱে জনসাধাৰণৰ বৃহত্তৰ স্বাৰ্থত দিনে নিশাই সততা নিষ্ঠাৰে কাম কৰিব আৰু যোৱা আমাৰ দিনৰ কাৰ্যকালত আপোনালোকে দেখিছে যোৱা 4.5 বছৰৰ ভিতৰত অসম আৰক্ষীৰ দক্ষতাৰে নিষ্ঠাৰে সততাৰে উল্লেখযোগ্য আজি কাম কৰিবলৈ সক্ষম হৈছে আৰু জনসাধাৰণৰ স্বাৰ্থত আজি তেখেতসকলে উল্লেখযোগ্য পদক্ষেপ ল'বলৈ সক্ষম হৈছে। আজি অসম আৰক্ষীয়ে লোৱা বলিষ্ঠ পদক্ষেপৰ বাবে আজি অসম চৰকাৰে দুৰ্নীতিৰ বিৰুদ্ধে যি অভিযান চলাইছে তাত সফলতা অৰ্জন কৰিছে। বিভিন্ন অনুসন্ধানবিলাক সময়মতে সম্পূৰ্ণ হৈছে। নাৰীৰ বিৰুদ্ধে যিবিলাক অপৰাধী ইতিমধ্যে কায়ত্ব কৰা হৈছে, নাৰীৰ ওপৰত অত্যাচাৰ কৰা অপৰাধীসকলক সেইসকলকো কম সময়ৰ ভিতৰত সেই অপৰাধীসকলকো কায়ত্ব কৰি তেখেতসকলৰ বিচাৰ প্ৰক্ৰিয়া ফাষ্ট ট্ৰেক কোৰ্টৰ যোগেদি কম সময়ৰ ভিতৰত সম্পূৰ্ণ কৰি সময়মতে আজি চাৰ্জশ্বীট দাখিল কৰাৰ ফলত সেই অপৰাধীৰ বিৰুদ্ধে আজি কোৰ্টৰ তৰফৰ পৰা শক্তিশালী শাস্তিমূলক ব্যৱস্থা প্ৰদান কৰা হৈছে আৰু ফাঁচীকাঠলৈ প্ৰেৰণ কৰা হৈছে। গতিকে মোৰ দৃঢ় বিশ্বাস যে অসম আৰক্ষীয়ে আজি তাৰিখত যিমান নিষ্ঠাৰে কাম কৰিছে যাৰ ফলত অসমৰ বিভিন্ন প্ৰান্তত শান্তি সম্ভৱ হৈছে, আজি আমাৰ কাৰ্যকালত কোনো ধৰণৰ অশান্তি সৃষ্টি হোৱা নাই গোষ্ঠী নামত, ভাষাৰ নামত, ধৰ্মৰ নামত। গতিকে সকলোৱে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বৃহত্তৰ অসমীয়া সমাজখনে একেলগে মিলাপ্ৰীতিৰে থাকি অসমৰ উন্নয়নৰ যাত্ৰাৰ শক্তিশালী কৰাৰ বাবে সংকল্প লৈছে। আমি অসমৰ ৰাইজক ধন্যবাদ জনাইছোঁ আৰু আজি তাৰিখত মই পুনৰ অসমৰ সাংবাদিক বন্ধুসকলকো ধন্যবাদ জনাইছোঁ, কাৰণ আপোনালোকে এইখন চৰকাৰৰ ওপৰত সকলো সময়তে চোকা দৃষ্টি ৰাখি গঠনমূলক সমালোচনা আগবঢ়াই চৰকাৰখনকো অধিক গতিশীল কৰাৰ ক্ষেত্ৰত আপোনালোকে উল্লেখযোগ্য বৰঙণি আগবঢ়াইছে। আপোনালোকৰ সমালোচনাবিলাকে চৰকাৰখনক সমাজৰ স্বাৰ্থত দায়িত্ব সহকাৰে দায়বদ্ধতাৰে কাম কৰাৰ বাবে অনুপ্ৰেৰণা দিছে। গতিকে মই আপোনালোককো ধন্যবাদ জনাইছোঁ আৰু মই আশা ৰাখিছোঁ যে আজি টেঙাখাট যিখন আৰক্ষী থানা অত্যাধুনিক ৰূপত সজাই তোলা হ'ল, এইখন থানা বৃহত্তৰ টেঙাখাট অঞ্চলৰ সকলো শ্ৰেণীৰ ৰাইজৰ স্বাৰ্থত নিষ্ঠাৰে কাম কৰিব আৰু জনসাধাৰণৰ আস্থা আৰু বিশ্বাস বুটলিবলৈ এইখন থানাই সক্ষম হ'ব, সেই লক্ষ্যৰে আজি থানাখন শুভ উদ্বোধন কৰা হ'ল। আৰু আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী পৰম শ্ৰদ্ধাৰ যোগেন্দ্ৰনাথ হাজৰিকা ডাঙৰীয়াৰ স্মৃতিত যিখন ক্ৰীড়াক্ষেত্ৰ নিৰ্মাণ কৰাৰ কথা আপোনালোকে কৈছে, নিশ্চিতভাৱে নিৰ্মাণ কৰা হ'ব। সেই কাম ইতিমধ্যে আমাৰ তৰফৰ পৰা পদক্ষেপ লোৱা হৈছে, গতিকে এই কামত চৰকাৰে দায়বদ্ধতাৰ দায়িত্ব সহকাৰে সম্পূৰ্ণ নিশ্চিতভাৱে মই বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক বিশেষভাৱে আন্তৰিক কৃতজ্ঞতাৰ ধন্যবাদ জনাইছোঁ, অভিনন্দন জনাইছোঁ। তেখেতৰ বলিষ্ঠ পদক্ষেপৰ বাবে আজি ভাৰতবৰ্ষৰ বৈজ্ঞানিকসকলে, আজি ভাৰতবৰ্ষতে ভেকচিন তেখেতসকলে আজি তৈয়াৰ কৰিবলৈ সক্ষম হ'ল। এতিয়া মাননীয় মোদী ডাঙৰীয়াই যেনেধৰণে কৈছিল লোকেল ভোকেল গ্লোবেল, আত্মনিৰ্ভৰ ভাৰত নিৰ্মাণ কৰাৰ এইটো এটা উত্তম উদাহৰণ, কাৰণ আমি নিজৰ মাতৃভূমিৰ বৈজ্ঞানিকসকলৰ দ্বাৰা সৃষ্ট প্ৰস্তুত কৰা আজি ভেকচিন
ভারতবর্ষের জনগণের স্বাস্থ্য সুরক্ষিত করার বাবে আজি ইয়াক প্রয়োগ করা হব। অহাকালে অসমতো শুভারম্ভ হব। মই ইয়ার বাবে নিশ্চিতভাবে বিশ্বাস করো যে সকলোখিনি রাইজে এই ভ্যাকসিন দিয়া প্রক্রিয়াটো আন্তরিকতায় সহযোগিতা আগবাব। আর যেটো ইতিমধ্যে ইয়ার কারণে নীতি নিয়ম প্রস্তুত করা হয়েছে সেই নীতির প্রতি সকলে সহযোগিতা আগবাব। আর এনে ধরনের আমি অসমের সমাজখনক করোনা ভাইরাসের সংক্রমণের পৰা নিরাপত্তা দিবলে আমি নিশ্চিতভাবে সফল হম। আর আপনাদের জানে যা দিনবিলাকত কোভিড-19 বিরুদ্ধে যখন যুঁজ দিয়া হয়েছিল এই যুঁজত সরকার তরফের পৰা বিশেষকৈ স্বাস্থ্য বিভাগে যিখিনি বলিষ্ঠ পদক্ষেপ ললে তার বাবে সমগ্র ভারতবর্ষতে আমি লওয়া পদক্ষেপটি উত্তম পদক্ষেপ বলে পেলায় ইতিমধ্যে এই স্বীকৃতি প্রদান করেছে। গতি মোর দৃঢ় বিশ্বাস আজি আমি যিখিনি সফলতা অর্জন করেছো ইয়ার অন্তরালত বরাক ব্রহ্মপুত্র পাহাড় ভৈয়ামর সকলোখিনি রাইজর আন্তরিক সহযোগিতা বাবে এই সম্ভব হয়েছে। নমস্কার।